নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আছোঁ কাজিৰঙা ৰিজৰ্টত। আৰু আপোনালোকে যদি কাজিৰঙা ৰিজৰ্ট আহিছে তেন্তে কমেণ্টত জনাব। আৰু মোৰ লগত আহিছে মোৰ হাজবেণ্ড হোৱা বহি আছে, আৰু বাবা, আৰু এইফালে মা আৰু বেটা। আৰু বহুতেই বিৰাটেই ভাল পৰিৱেশ, আৰু সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ। আৰু এয়া মোৰ ল'ৰা আৰু মা। হাই কৈ দিয়া, হাই কৈ দি কৈ নহ'ব। আৰু বহুত ধুনীয়া পৰিৱেশ আচলতে দাদা, আবেলি কটাবৰ বাবে এই প্লেচটো। আৰু আপোনালোকে যদি আহিছে কাজিৰঙা ৰিজৰ্ট, তলত কমেণ্ট কমেণ্টত জনাব আৰু পৰিৱেশটো চাওক, বহুতেই ভাল লাগিব। এই ৰিজৰ্টখনো হেমেন্দ্ৰ প্ৰসাদ বৰুৱাই বনাইছিলে, আৰু তেওঁ আচলতে ঠেঙালমেনো বনাইছিলে, আৰু একেলগে এই ৰিজৰ্টখনো বনাইছিলে। এই ৰিজৰ্টখন আচলতে বিশেষকৈ গল্ফৰ বাবে বিখ্যাত, আৰু গল্ফ খেলিবলৈ আগতে ব্ৰিটিছসকল ইয়ালৈ আহে, অৰ্থাৎ ব্ৰিটিছৰ দিনৰ এইখন ৰিজৰ্ট। আৰু এইখনো সেই একেজনে বনাইছিলে। আৰু যদি সেই ভিডিঅ'টো চোৱা নাই, ঠেঙালমেনৰ যিটো দেখাইছিলোঁ মই, সেইটো চোৱা নাই, যদি ডেচক্ৰিপশ্যনত লিংক পাই যাব, সেইটোত গৈ আপোনালোকে চাব পাৰিব। বহুত ধুনীয়া পৰিৱেশ আচলতে, আৰু বহুতেই ধুনীয়া, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে। আৰু ইয়ালৈ আহিলে ইমান ধুনীয়া এটা সেউজীয়া পৰিৱেশ পাবলৈ মাত্ৰ টিকেটত লৈছে 250 টকা, আৰু 250 খৰচ কৰি সকলোখিনি খোৱা বোৱা সকলোখিনি পাই যাব 250তে। আৰু এক্সট্ৰাকৈ যদি কিবা খায় তেন্তে সেইটো এক্সট্ৰাকৈ কটা যাব। আৰু আপোনালোকৰ সুবিধাৰ্থে কথাটো কৈ দিছোঁ, আৰু যদি আহিব বিচাৰে তেন্তে আহিব পাৰে। আৰু ৰ'দ ইমান যদিও বতাহ ইমান ধুনীয়া বলি আছে নহয়, বহুতেই ভাল লাগিছে। আৰু ইয়াৰ পাছৰখিনি সকলোখিনি দেখাবলৈ চেষ্টা কৰিম, চাব আৰু নিশ্চয় ভাল পাব সেউজীয়া পৰিৱেশ। যদি প্ৰকৃতি ভাল পায় তেন্তে এই ভিডিঅ'টো নিশ্চয়কৈ ভাল পাব। এইজনে হৈছে ডক্টৰ হেমেন্দ্ৰ প্ৰসাদ বৰুৱা, আৰু এইজনে এই ৰিজৰ্টখন নিৰ্মাণ কৰিছিলে। আৰু তেওঁ এজন বিখ্যাত চাহ খেতিয়ক আছিলে, আৰু তেওঁ চাহ খেতিয়ক হিচাপে বঁটাও লাভ কৰিছিলে। যেতিয়া ৰাষ্ট্ৰপতি হিচাপে প্ৰণৱ মুখাৰ্জী ৰাষ্ট্ৰপতি হৈ আছিলে তেতিয়া তেওঁ বঁটা পাইছিলে। তামাম কিন্তু ইয়াত থাকি ভাল লাগিলে, কাজিৰঙা যত নিশ্চয় উল্টা দেখিব পায়, আৰু বহুতেই ভাল লাগিলে। আৰু এবাৰ যদি আহে তিতাবৰ তেন্তে নিশ্চয় আহিব, আৰু বহুতেই ভাল লাগিলে। এইখন মই গেটখনত দেখুৱাবলৈ নহ'লে এবাৰ দেখুৱালোঁ, আৰু এবাৰ নিশ্চয় আহিব। আৰু ভিডিঅ'টো এইখিনিতে সামৰিছোঁ, আকৌ লগ পাম। আৰু যদি ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো তেন্তে। বাই বাই।